অসমীয়া ভাষাত সগুণ বিষয়ক গ্ৰন্থ এখনৰ অভাৱ আমি সদায় অনুভৱ কৰি আছিলোঁ। সেই অভাৱ পূৰাবৰ বাবে আমি চিন্তা কৰিলোঁ। মই, ধ্ৰুৱ আৰু বিমান দাই সগুণৰ বিষয়ে লিখি উলিয়াইছোঁ এখন কিতাপ, প্ৰকৃতিৰ জমাদাৰ। এই গ্ৰন্থখনত সগুণ বিষয়ক বিভিন্ন ধৰণৰ গৱেষণালব্ধ তথ্যৰ উপৰিও আমাৰ নিজাববীয়া গৱেষণামূলক বিভিন্ন তথ্য আৰু সগুণৰ জীৱন, লোক পৰম্পৰাৰ সৈতে ইয়াৰ সম্পৰ্ক আদি বিভিন্ন দিশ সামৰি এক পূৰ্ণাংগ পুথি হিচাপে আমি আপোনালোকৰ মাজলৈ আগবঢ়াই দিছোঁ। চিকিৎসক হিচাপে আমি মানে যদিও সংৰক্ষণৰ লগত প্ৰত্যক্ষভাৱে জড়িত কাৰণ কিবা এটা ঘটনা হ'লে আমাৰ ওচৰলৈকে আহে, আমি সংৰক্ষণ কৰিব লাগে। কিন্তু সেইখিনি নোহোৱাটোৱে আমি বাঞ্ছা কৰোঁ, কাৰণ বহনক্ষম পৃথিৱীৰ কাৰণে সকলো থাকিব লাগে। সগুণৰো বা সগুণে নহয় জীৱ জন্তু সকলো থাকিলেহে এখন বহনক্ষম পৃথিৱী হ'ব, ভাৰসাম্য বজাই ৰাখিব পাৰিব। গতিকে হয়তো মই ইমান বিশেষ নাজানো, কিন্তু মানসে হয়তো বহুত পঢ়া লাগিব গুৰুত্বপূৰ্ণ দিন পাঁচজন, আৰু এই গুৰুত্বপূৰ্ণ দিনটোত অতি এটা গুৰুত্বপূৰ্ণ কাম, বহুত এটা গুৰুত্বপূৰ্ণ, এইটো মানে গুৰুত্বপূৰ্ণ নহয়, এটা মহৎ কাম যিখন উঠি আমাৰ হাতত কৰিল আজি এটা উল্লেখযোগ্য দিনত, সেইটো অতিশয় প্ৰশংসনীয়। মই হিন্দুজন যুৱকক, মই মানস যিমান আৰু যুৱক মোৰ ফালৰ পৰা বহুত অভিনন্দন জনাইছোঁ। সচেতন এই প্ৰকৃতিৰ দৃষ্টিয়ে আমাৰ এই যিখন কিতাপ আজি লিখি উলিয়াইছে সপোনৰ ওপৰত, সাম্প্ৰতিক সময়ৰ বিলুপ্ত প্ৰায় পক্ষীৰ ওপৰত যিখন গ্ৰন্থ আজি উন্মোচন কৰা হ'ল, আমি তেখেতলোকলৈ জড়িত অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু আজি এই মহৎ কাৰ্যত অৰিহণা যোগোৱা সকলো সদস্যবৰ্গ তথা আমাৰ ঢকুৱাখানাৰ সাংবাদিক বন্ধুসকলে আমি দেখা পাওঁ তেখেতলোকৰ লগত বিভিন্ন সময়ত, অকল থিয়ৰিটিকেলি নহয়, তেওঁলোকে কাৰ্যক্ষেত্ৰত প্ৰকৃতি ৰক্ষাৰ কাৰণে এই সকলৰ সদস্যসকলৰ লগত আমি সদায় সজাগ হৈ থকা দেখা পাওঁ। আমি তেওঁলোককো আমি এই ক্ষেত্ৰত এই তেওঁলোকে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। মানস প্ৰতিম দত্ত, বিমান সন্দিকৈ আৰু ধ্ৰুৱজ্যোতি চেতিয়া, এই তিনিজন প্ৰকৃতিপ্ৰেমী যুৱকে প্ৰকৃতিৰ জমাদাৰ শীৰ্ষক যিখন গ্ৰন্থ আমাৰ পাঠক সমাজলৈ উপহাৰ দিছে, তাৰ বাবে তেওঁলোক তিনিজনকে কৃতজ্ঞতা জনাইছোঁ। যে সগুণৰ ওপৰত বিভিন্ন ধৰণৰ বাতৰি কাকতত লেখা মেলা হৈছে বা বিভিন্ন ধৰণৰ টিভিত বাতৰি সম্প্ৰচাৰ হৈছে, কিন্তু এনেধৰণে প্ৰণালীবদ্ধভাৱে সগুণৰ বিষয়ে কিতাপ অসমীয়াত পাবলৈ নাই। আৰু তেওঁলোকে এইটো আচলতে যথেষ্ট অধ্যয়ন কৰি প্ৰায়োগিক দিশত বিভিন্ন ধৰণৰ তথ্য সন্নিৱিষ্ট কৰি কিতাপখন প্ৰস্তুত কৰিছে। আৰু এই কিতাপখন অকল আমাৰ পাঠক সমাজৰ কাৰণে নহয়, ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে বিশেষকৈ উপকৃত হ'ব, যিসকলে সুখী বিষয়ক লৈ বা বিভিন্ন ধৰণৰ এনেধৰণৰ প্ৰাকৃতিক সমস্যাক লৈ গৱেষণা কাৰ্যত জড়িত হৈ আছে, সেই ছাত্ৰ ছাত্ৰীসকলৰ কাৰণেও কামত আহিব। আৰু আমি তেওঁলোকৰ লগত বিভিন্ন সময়ত জড়িত হৈ দেখিছোঁ যে তেওঁলোকে যিখিনি কাম কৰি আছে প্ৰশাসনৰ সহযোগত,
বা আমার পশু চিকিৎসা বিভাগের সহযোগ বন বিভাগের সহযোগ ঢকুয়াখানা আসলে এটা প্রকৃতির সুরক্ষার একটা বাতাবরণ গড়ি উঠেছে, পরিবেশ কর্মী সকল যথেষ্ট সজাগ। মই বিমান সন্দিকৈ আৰু ধ্ৰুৱজ্যোতি চেতিয়াই লিখা এই গ্ৰন্থখন আনুষ্ঠানিকভাৱে উন্মোচন কৰা হয়। আৰু এই সগুণ বিষয়ক গ্ৰন্থখনে আমি আশা ৰাখিছোঁ সগুণৰ যি এক ভয়াৱহ সমস্যা বৰ্তমান সময়ত দেখা দিছে, আমাৰ বিষক্ৰিয়াকে আদি কৰি মানুহৰ লগত মানুহ আৰু সগুণৰ মাজত শত্ৰুতা বৃদ্ধি পোৱা আমাৰ পৰিলক্ষিত হৈছে। সগুণক হত্যা কৰিবৰ কাৰণে মানুহে বি দিয়া পৰিলক্ষিত হৈছে। গতিকে আমি সজাগতামূলক বিভিন্ন পৰামৰ্শ আমি এই গ্ৰন্থখনত সন্নিৱিষ্ট কৰিছোঁ, কেনেকৈ আমি সগুণ সংৰক্ষণ কৰিব পাৰোঁ। ইয়াৰ উপৰি আমাৰ পৰম্পৰাৰ সৈতে সগুণৰ কি সম্পৰ্ক, আমাৰ লোক পৰম্পৰাৰ সৈতে সগুণৰ কি সম্পৰ্ক, আমাৰ পৌৰাণিক গ্ৰন্থসমূহৰ সৈতে সগুণৰ কি সম্পৰ্ক, আমাৰ জটাই আৰু সম্পত্তিৰ সৈতে সগুণৰ কি সম্পৰ্ক, এই সকলোবিলাক আমি গ্ৰন্থখনত তুলি দিবলৈ যত্ন কৰিছোঁ।